বাহিৰত বৰষুণ পৰি আছে, সেইবাবে আপুনি বেকগ্ৰাউণ্ড নইজ শুনিবলৈ পাব। তিনি চাৰিদিন ধৰি নেৰানেপেৰাকৈ বৰষুণ পৰি আছে আৰু এই বৰষুণৰ ফলতে অসমৰ বিভিন্ন ঠাইত বানপানীও হৈছে। বানপানীৰ লগতে কৰোণা মহামাৰী আৰু সকলো লোক ভয়ংকৰ বিপদৰ সন্মুখীন হ'বলগীয়া হৈছে। এনেবোৰ বিভিন্ন কাৰণৰ ফলতে মই ৰেগুলাৰ ভিডিঅ' আপডেট দিব পৰা নাই, গতিকে তাৰ মোক ক্ষমা কৰিব। আজি লৈ আহিছোঁ এটা জি কে ভিডিঅ'। এই জি কে ভিডিঅ'টোত আছে বহুকেইটা নতুন নতুন জি কে প্ৰশ্ন অসমৰ। বৰ্তমান অসমত যিবোৰ গুৰুত্বপূৰ্ণ প্ৰতিযোগিতামূলক পৰীক্ষা হ'বলৈ ধৰিছে, সেইবোৰত বিশেষকৈ অসমৰ জি কেৰ ওপৰত বিশেষ গুৰুত্ব দিয়া হৈছে আৰু সেইবাবে আপোনালোকৰ সুবিধাৰ্থে মই কেইটামান নতুন নতুন জি কে প্ৰশ্ন লৈ আহিছোঁ আজিৰ ভিডিঅ'টোত। গতিকে অকণো দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথম প্ৰশ্নটো আছে, জোনবিল মেলা ক'ত অনুষ্ঠিত কৰা হয়? ইয়াৰ উত্তৰটো হ'ব অপশ্যন বি, মৰিগাঁও। মই আপোনালোকক 5 ছেকেণ্ডকৈ সময় দিম আৰু আপোনালোকে নিজকে পৰীক্ষা কৰিব পাৰিব আপোনালোকে উত্তৰবোৰ জানে নে নাই। যদি উত্তৰবোৰ জানে তেনেহ'লে কমেণ্টত লিখিব আৰু তাৰপাছত মোৰ উত্তৰলৈ বাট চাই ৰ'ব। 2 নম্বৰ প্ৰশ্নটো আছে, অসম সৰ্বশিক্ষা অভিযান মিছন কেতিয়া আৰম্ভ কৰা হয়? ইয়াৰ উত্তৰটো হ'ব অপশ্যন চি, 2001। 2001 চনৰ পৰা অসম সৰ্বশিক্ষা অভিযান মিছন আৰম্ভ কৰা হৈছিল, মনত ৰাখিব। 3 নম্বৰত আছে, কাজিৰঙাক বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে কেতিয়া স্বীকৃতি দিয়া হৈছিল? উত্তৰটো যদি জানে কমেণ্ট কৰি ক'ব। ইয়াৰ উত্তৰটো হ'ব অপশ্যন বি, 1985। 1985 চনত কাজিৰঙাক বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে স্বীকৃতি দিয়া হৈছিল। যদি আপুনি জানে যে বৰ্তমান অসমত কেইখন বিশ্ব ঐতিহ্য ক্ষেত্ৰ আছে তেনেহ'লে কমেণ্ট কৰি ক'বলৈ একেবাৰে নাপাহৰিব আৰু পাৰিলে সেই ঐতিহ্য ক্ষেত্ৰকেইখনৰ নামটো কৈ দিব। 4 নম্বৰত আছে, 2011 চনৰ লোকপিয়ল অনুসৰি অসমৰ মুঠ জনসংখ্যা কিমান আছিল? উত্তৰটো ক'ব। ইয়াৰ উত্তৰটো হ'ব অপশ্যন চি, 3,11,00,000। 2011 চনৰ লোকপিয়ল অনুসৰি অসমৰ মুঠ জনসংখ্যা আছিল 3,11,00,000 আৰু বৰ্তমান 2021ত আকৌ লোকপিয়ল হ'ব আৰু তেতিয়া আমাৰ অসমৰ নতুন জনসংখ্যা ওলাই পৰিব। 5 নম্বৰত আছে, এছিয়াৰ ভিতৰত আটাইতকৈ ডাঙৰ শুকান মাছৰ বজাৰ অসমৰ কোন ঠাইত আছে? নিশ্চয় আপুনি উত্তৰটো জানে। উত্তৰটো হ'ব অপশ্যন বি, জাগীৰোডত। জাগীৰোডত আছে এছিয়াৰ ভিতৰতে আটাইতকৈ ডাঙৰ শুকান মাছৰ বজাৰখন আৰু জাগীৰোড হ'ল মৰিগাঁও জিলাৰ এখন ডাঙৰ চহৰ। 6 নম্বৰত আছে, অসমত কেতিয়া ৰাষ্ট্ৰীয় ক্ৰীড়া মহোৎসৱ অনুষ্ঠিত কৰা হৈছিল? অসমত পোনপ্ৰথমবাৰৰ বাবে ৰাষ্ট্ৰীয় ক্ৰীড়া মহোৎসৱ অনুষ্ঠিত কৰা হৈছিল 2007 চনত। যদি ভিডিঅ'টো এতিয়ালৈকে চাই আছে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব আৰু চেনেলটোলৈ যদি নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। 7 নম্বৰত আছে, দ্বিতীয় অসমীয়া বোলছবিখনৰ নাম কি আছিল? আমি সকলোৱে জানো যে প্ৰথম অসমীয়া বোলছবিখন আছিল জয়মতী আৰু দ্বিতীয়খনৰ নাম বহুতেই নাজানে। ইয়াৰ উত্তৰটো হ'ব অপশ্যন বি, ইন্দ্ৰমালতী। আৰু ইন্দ্ৰমালতী ৰিলিজ হৈছিল 1939 চনত আৰু নিৰ্মাণ কৰিছিল ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাই। 8 নম্বৰত আছে, ঢলা শদিয়াৰ দলঙৰ দৈৰ্ঘ্য কিমান? উত্তৰটো হ'ব 9.15 কিলোমিটাৰ। 9 নম্বৰত আছে, অসমৰ সত্ৰীয়া নৃত্যই কেতিয়া শাস্ত্ৰীয় নৃত্যৰ মৰ্যাদা পাইছিল? উত্তৰ হ'ব 2000 চনত। 2000 চনত অসমৰ সত্ৰীয়া নৃত্যক ভাৰতীয় সংগীত নাটক একাডেমীয়ে শাস্ত্ৰীয় নৃত্যৰ মৰ্যাদা দিছিল। 10 নম্বৰত আছে, নামবৰ অভয়াৰণ্য অসমৰ কোন জিলাত অৱস্থিত? উত্তৰটো হ'ব অপশ্যন ডি, কাৰ্বি আংলং। অসমৰ কাৰ্বি আংলং জিলাত নামবৰ অভয়াৰণ্য অৱস্থিত। ভিডিঅ'টোত লাইক কৰিবলৈ একেবাৰে নাপাহৰিব বন্ধু বান্ধৱীসকল। 11 নম্বৰত আছে, মাজুলীক কেতিয়া জিলা হিচাপে ঘোষণা কৰা হৈছিল? উত্তৰটো হ'ব 2016 চনত। 2016 চনত মাজুলীক জিলা হিচাপে ঘোষণা কৰা হৈছিল। 12 নম্বৰত আছে, ভোগেশ্বৰ বৰুৱা হ'ল ডেছ বঁটা বিজয়ী প্ৰথম অসমীয়া। ভোগেশ্বৰ বৰুৱাই কি বঁটা লাভ কৰিছিল? উত্তৰটো হ'ব অপশ্যন বি, অৰ্জুন বঁটা। অৰ্জুন বঁটা লাভ কৰা ভোগেশ্বৰ বৰুৱা হ'ল প্ৰথমজন অসমীয়া। 13 নম্বৰত আছে, অভিৰুচি ক্ৰীড়া দিৱস কেতিয়া পালন কৰা হয়? অভিৰুচি ক্ৰীড়া দিৱস পালন কৰা হয় 3 ছেপ্টেম্বৰ তাৰিখে। 14 নম্বৰত আছে, অসমৰ কোনখন ঠাইক মেনচেষ্টাৰ অৱ আছাম বুলি কোৱা হয়?
उत्तर तो हम ऑप्शन बी शुवालकुसी शुवालकुसीक मैनचेस्टर ऑफ आसाम क्या है। पंद्रह नम्बर आज डिगबय शोधनागार किमान सनत स्थापन करा हुई डिगबय जी तेल शोधनागार आए किमान सनत स्थापन करा हुई उत्तर तो हम ऑप्शन बी 1901 सनत डिगबय तेल शोधनागार स्थापन करा हुई। जदि आपुनि इयार आगर भिडिओटो चुवा नाय तेनेहले ऊपर आई बटनत क्लिक करि सेइ भिडिओटो चाइ लब। 16 नम्बर आछे प्रह्लाद चरित्र कोने रचना करिछिल उत्तर हब ऑप्शन सी हेम सरस्वती हेम सरस्वतीये प्रह्लाद चरित्र रचना करिछिल आरु प्रह्लाद चरित्रै हल अखमिया भाषात रचित प्रथमखन ग्रंथ। 17 नम्बर आछे माधवदेवर साहित्यिक स्तम्भ बुलि कोनखन पुथि कुवा हय हयतो सकलुये এই প্রশ্নটোর উত্তর জানে উত্তরটো হবো অপশন বি নামঘোষা। নামঘোষা হল মাধবদেবর সাহিত্যিক স্তম্ভ বা তেওঁর সাহিত্য কীর্তি বলেও কব পারি আর শঙ্করদেবর সাহিত্য কীর্তি হল কীর্তন ঘোষা। 18 নম্বর আছে অসম সাহিত্য সভার প্রথম সভাপতি কোন আছিল উত্তর হবো অপশন বি পদ্মনাথ গোহাঁই বৰুৱা তেওঁ আছিল অসম সাহিত্য সভার প্রথম গৰাকী সভাপতি। যদি আপুনি জানে বৰ্তমান অসম সাহিত্য সভাৰ সভাপতি কোন তেনেহলে উত্তৰটো কমেন্টত কওক। আৰু অসম সাহিত্য সভা স্থাপন কৰা হৈছিল 1917 চনত। 19 নম্বৰত আছে অসম সাহিত্য সভায়ে প্ৰকাশ কৰা অভিধানখনৰ নাম কি উত্তৰ হ'ব অপচন বি চন্দ্ৰকান্ত অভিধান। চন্দ্ৰকান্ত অভিধান অসম সাহিত্য সভায়ে প্ৰকাশ কৰিছে। 20 নম্বৰত আছে অসমৰ আটাইতকৈ বেছি জনসংখ্যা থকা গাঁওখনৰ নাম কি উত্তৰটো হ'ব অপচন সি শুৱালকুছি। শুৱালকুছি হ'ল অসমৰ আটাইতকৈ বেছি জনসংখ্যা থকা গাঁও। 21 নম্বৰত আছে অসমৰ ৰাজ্যিক পক্ষীবিধৰ নাম কি উত্তৰ হ'ব অপচন বি দেওহা। 22 নম্বৰত আছে অসমৰ কোনখন ঠাইত বিভিন্ন ঠাইৰ পৰা চৰাইসমূহ আহি বছৰৰ এটা নিৰ্দিষ্ট সময়ত আত্মহনন কৰে ইয়াৰ উত্তৰটো হ'ব অপচন এ জাতিংগা। জাতিংগাত বছৰৰ কোনো এটা নিৰ্দিষ্ট সময়ত অসমৰ বিভিন্ন ঠাইৰ পৰা আৰু বিভিন্ন পৰিভ্ৰমী চৰাইসমূহ আহি ইয়াত আত্মহনন কৰেহি। 23 নম্বৰত আছে ডাক্তৰ ভূপেন হাজৰিকাক কোনে সুধাকণ্ঠ উপাধি প্ৰদান কৰিছিল উত্তৰটো হ'ব অপচন বি আনন্দ চন্দ্ৰ বৰুৱা। আনন্দ চন্দ্ৰ বৰুৱাই সুধাকণ্ঠ বুলি কৈছিল ডাক্তৰ ভূপেন হাজৰিকাক। 24 নম্বৰত আছে জোনাকীৰ প্ৰথম সম্পাদক কোন আছিল উত্তৰটো হ'ব অপচন এ চন্দ্ৰকুমাৰ আগৰৱালা। 25 নম্বৰত আছে আবাহনৰ প্ৰথম সম্পাদক কোন আছিল ইয়াৰ উত্তৰ হ'ব দীননাথ শৰ্মা অপচন ডিটো হ'ব শুদ্ধ উত্তৰ। 26 নম্বৰত আছে অসমৰ প্ৰথম চিকিৎসা মহাবিদ্যালয়খন ক'ত আছে উত্তৰ হ'ব অপশন সি ডিব্ৰুগড়ত। 27 নম্বৰত আছে বাহিৰ প্ৰথম সম্পাদক কোন আছিল উত্তৰ হ'ব অপশন সি লক্ষ্মীনাথ বেজবৰুৱা। 28 নম্বৰত আছে অসমৰ প্ৰথম সংবাদ পত্ৰখনৰ নাম কি ইয়াৰ উত্তৰটো হ'ব অপশন সি অৰুণোদয়। অৰুণোদয় হ'ল অসমৰ প্ৰথমখন সংবাদ পত্ৰ। যদি আপুনি জানে যে অৰুণোদয় কিমান চনত প্ৰকাশ কৰা হৈছিল তেনেহ'লে কমেণ্টত ক'বলৈ নাপাহৰিব। 29 নম্বৰত আছে অসমৰ প্ৰথম অসমীয়া দৈনিক বাতৰি কাকতখনৰ নাম কি উত্তৰ হ'ব অপশ্যন এ দৈনিক অসম। 30 নম্বৰ আৰু একেবাৰে শেষৰ প্ৰশ্নটো হ'ল অসমৰ স্কুল কাছাৰীত কেতিয়াৰ পৰা বাংলা ভাষা প্ৰচলন কৰা হৈছিল উত্তৰ হ'ব অপচন চি 1836 চনত অসমৰ স্কুল কাছাৰী মানে সকলোবোৰ অফিচ আদালততে বাংলা ভাষা প্ৰচলন কৰা হৈছিল। আজি আপোনালোকৰ বাবে মই এটা প্ৰশ্ন লৈ আহিছোঁ। প্ৰশ্নটোৰ উত্তৰ যদি আপোনালোকে জানে কমেণ্ট কৰি ক'ব। প্ৰশ্নটো হ'ল অসমৰ প্ৰথম ছপাশালখন ক'ত স্থাপন কৰা হৈছিল। চাৰিটা অপচন দিয়া আছে শিৱসাগৰ যোৰহাট বাক্সা আৰু নগাঁও। উত্তৰটো যদি জানে তেনেহ'লে কমেণ্টত ক'ব আৰু যদি আপুনি চনটো জানে তেনেহ'লে কৈ দিলে বেছি ভাল হ'ব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।